চ' ৱেলকাম টু মাই লেকচাৰ চ' ইন দ্য লাষ্ট ক্লাছ উই হেভ ডিছকাছ এৱৰ দ্য মেক্সিমাম এণ্ড মিনিমাম ভেলিউ অফ এনি ফাংশ্যন হাউ কেন ইউ ফাইণ্ড ইট আৱৰ দ্য এপচলুট মেক্সিমাম এণ্ড এপছলুট মিনিমাম আমি কেনেদৰে ফাইণ্ড আউট কৰোঁ এপচলুট মেক্সিমাম আৰু এপচলুট মিনিমাম অলৰেডি আমি ডিছকাছ কৰিছোঁ চ' টুডে উই আৰ গোৱিং টু ফাইণ্ড আউট দ্য লোকেল মেক্সিমা এণ্ড লোকেল মিনিমা ইউজিং দ্য ফাৰ্ষ্ট ডিৰাইভেটিভ মেথড ইউজিং ফাৰ্ষ্ট ডিৰাভেটিভ আমি ফার্স্ট ডেরিভেটিভ মানে কি মই চাওয়া হৈছে মেক্সিমাম এন্ড মিনিমাম ওকে ইন দা লাস্ট ক্লাস আমি লাস্ট ক্লাস অলরেডি এটা ফাংশনৰ এপসলিউট ভ্যালু কেনেদৰে উলিয়ায় আমি ডিসকাস কৰিছো নাও টুডে উইল ডিসকাস হাউ কেন ইউ ফাইন্ড আউট দা মেক্সিমাম অৰ মিনিমাম ভ্যালু অফ এনি ফাংশন ইউজিং ফার্স্ট ডেরিভেটিভ ডি এক্স ডিএক্স ইউজ করে যিকোনো এটা ফাংশনৰ মেক্সিমাম ভেলু বা মিনিমাম ভেলু কিদৰে ফাইণ্ড আউট কৰিব পাৰিবা তাৰ বিষয়ে আমি আজি ডিচকাছ কৰিম অ'কে ইউজিং ফাৰ্ষ্ট ডিৰেভেটিভ সেইকাৰণে মেক্সিমাম আৰু মিনিমাম এই মেক্সিমাম এণ্ড মিনিমাম এই চেপ্তাৰটো এপ্লিকেশ্যন অফ ডেৰিভেটিভ চেপ্তাৰটো আণ্ডাৰ আহিছে এপ্লিকেশ্যন অফ ডেৰিভেটিভ মানে আমি মেক্সিমাম আৰু মিনিমাম উলিয়াবৰ কাৰণে আমি ডেৰিভেটিভ ইউজ কৰিম হাউ কেন ইউ ইউজ ফাৰ্ষ্ট ডিৰেভেটিভ টু ফাইণ্ড আউট দা মেক্সিমাম এজ ৱেল এজ দ্য মিনিমাম ভেলু অফ এনি ফাংচন চ' লেট ষ্টাৰ্ট চ' তাৰ আগতে কেইটামান কথা তোমালোকে জানিব লাগিব হোৱাট ডাজ ইট মিন এক্সুৱেলি ডি ৱাই বাই ডি এক্স ডি ৱাই বাই ডি এক্স অলৱেজ ৰিপ্ৰেজেণ্ট দ্য শ্লপ অফ এনি টেনজেণ্ট দিছ ৱান ৰিপ্ৰেজেণ্ট শ্লোপ এইটো শ্লোপক ৰিপ্ৰেজেণ্ট কৰে তোমালোকে জানানে ইফ থিটাই ইজ দ্য ইনক্লাইনেশ্যন দেন টেন থিটাই ইজ অলছো ৰিপ্ৰেজেণ্ট শ্লোপ ডি ৱাই ডি এক্স মানেও শ্লোপ হয় আৰু টেন থিটা মানেও শ্লোপ হয় তাৰমানে ইউ কেন ইজিলি ৰাইট ডাউন

থিটাই ইজ দ্য ইনক্লাইনেশ্যন অফ এনি লাইন ৱৰ্ড বিলাক ইনক্লাইনেশ্যন লগত যিটো এংগল বনাই তাকে ইনক্লাইনেচন বুলি কোৱা হয় চ' থিটাই ইজন অনলি চ' ইনক্লাইনেশ্যন ইজ নাথিং বা এংগল মেড বাই এনি লাইন উইথ দ্য পজিটিভ ইফ দ্য ইনক্লাইনেশ্যন ইজ নেন টেন থিটা উইল ৰিপ্ৰেজেণ্ট দ্য শ্লোপ অফ ডেট লাইন সেই লাইনডালৰ শ্লোপক ৰিপ্ৰেজেণ্ট কৰিব আমি আকৌ আজি গম পালো যেনক্লাইনেশ্যনটোৰ বিষয়ে কৈ দিব পাৰিবা ইনক্লাইনেশনে হয় তাৰমানে আমি শ্লোপটোৰ বিষয়ে কৈ দিব পাৰিম অকে এতিয়া চোৱা মই মেইন টপিকটোলৈ গৈছো কি কওঁ খালি এই বস্তুটো জানিবা ডি ৱাই ডি এক্স আৰু টেন থিটা একেটাই হয় হোৱাট ইজ থিটা থিতা ইজ দা ইনক্লাইনেশ্যন এতিয়া চোৱা আমি ফাৰ্ষ্ট ডেৰেভেটিভ ইউজ কৰি মেক্সিমাম মিনিমাম ইউজিং ফাৰ্ষ্ট ডেৰেভেটিভ ফাৰ্ষ্ট ডেৰেভেটিভ ক্লিয়াৰ এতিয়া চোৱা এবাৰ ভালকৈ চাই ল'বা মই চাপ'জ এটা কাৰ্ভ ড্ৰ কৰিছো কাৰ্ভডাল চাই ল'বা এবাৰ চাপ'জ মই ধৰি লৈছো এইডাল কাৰ্ভডাল চ' ফ্ৰম দ্য অবজাৰ্ভেশ্যন

সেইকাৰণে এইবিলাকৰ পইণ্টক ক্ৰিটিকেল পইণ্ট বুলি কোৱা হয় চ' আমি ভালকে চালে দেখিবা আমি যদি ওচৰৰ পইণ্ট বিলাক যদি কম্পেয়াৰ কৰো তোমালোকে চালে দেখিবা এইটো মই তোমালোকৰ এক্স ৱান বুলি কনচিডাৰ কৰিছো এক্স ওৱান এটা এক্সৰ ভেলু হয় ইয়াৰ কৰেচপণ্ডিংলি তোমালোকে এ নামৰ এটা পইণ্ট পাইছা য'ত ফাংচনটোৰ মেক্সিমাম ভেলু আছে কেনেকে গম পালা তুমি ইয়াৰ নিয়েৰেষ্ট ভেলুবিলাকৰ কম লগত কম্পেয়াৰ কৰা ইয়াৰ এক্সনৰ যিবিলাক নিয়েৰেষ্ট পইণ্ট আছে তাৰ পইণ্টৰ কণ্ডিংলি ভেলুবিলাকৰ লগত কম্পেয়াৰ কৰিলে এ পইণ্টটো হাইষ্ট হয় কৰা এহেঁতৰ যিবিলাক ভেলু আছে ন এক্স থ্ৰী নিয়েৰেষ্ট পইণ্ট বিলাকৰ যিবিলাক ভেলু আছে সেই ভেলু বিলাকৰ কম্পেৰিটিভলি তোমালোকৰ এক্স থ্ৰি তাতকৈ হাইস্ট ভেলুটো এটেণ্ড কৰিছে সেইকাৰণে এক্স থ্ৰিটো পইণ্ট অফ লোকেল মেক্সিমাম বুলি ক'ব লাগিব আমি লাষ্ট পাছত পঢ়িছো

এক্সটো তাতকৈ মিনিমাম ভেলুটো পাইছে ইয়াত ভালকে মিনিমাম ভেলুটো পাইছে ইয়াতে আটাইতকৈ তলৰ ভেলুটো চ' সেইকাৰণে এইটো কোৱা হ'ব এপচলুট মিনিমাম সেইটোতো গমেই পাইছা আৰু আমি সদায় এন পইণ্টবিলাক কনচিডাৰ কৰোঁ ক্ৰিটিকেল পইণ্ট হিচাপে এইবিলাক পইণ্টত হয় মেক্সিমাম ভেলু থাকিব নহ'লে বা কি থাকিব মিনিমাম ভেলু থাকিব আমি তেনেহ'লে কেইটা পইণ্ট পাইছো এটা এটা দুটা তিনিটা চাৰিটা পাঁচটা পইণ্ট পাইছো যদি ক্ল'জ ইণ্টাৰভেল হয় তোমালোকে এণ্ড পইণ্টকেইটাও কনচিডাৰ কৰি ল'ব লাগিব যিয়ে নহওক বাৰু এতিয়া চোৱা মই কি কৰিলো আমি হৈছে শ্লপ অফ এনি লাইন যিকোনো লাইন বা যিকোনো টেনজেণ্ডৰ শ্লোপক বুজাই মই কি কৰিলো এইফালে থকা এই এক্স ওৱানৰ লেফ্ট হেণ্ড চাইডে থকা পইণ্ট এটাত মই টেনজেণ্ডাল ড্ৰ কৰিলো এইটো ধৰি লোৱা টেনজেণ্ডাল ড্ৰ কৰিলো এটা টেনজেণ্ড হয় কত ড্ৰ কৰিছা এক্স ৱানৰ লেফ্টত থকা পইণ্টত মই টেনজেণ্ডেল ড্ৰ কৰিছো এতিয়া মোক কব লাগে এই টেনজেণ্ডালৰ শ্লোপটো পজিটিভ হব নে নিগেটিভ হব এই টেনজেণ্ডালৰ যিটো শ্লোপ শ্লোপ মানে কি টেন থিটা সেইটো পজিটিভ হব নে নিগেটিভ হব মই সুধিছো মানে টেন থিটা মানে কি দিছে একেটা কথা নহয় জানো মনত কৈ আছো এতিয়া কথাটো হল তোমালোকে কি কৰিবা এই থিটাটো চোৱা এংগলটো কাৰণ টেনটো পজিটিভ হ'ব নে নিগেটিভ হ'ব তেতিয়াৰ ওপৰত ডিপেণ্ড কৰিব তোমালোকে জানানে আমি যদি চাৰিটা কোৱাৰ্ডেণ্ট লওঁ ইয়াত অল দ্য টিকনমেটিক ৰেচিঅ আৰ পজিটিভেক টেন এণ্ড কট ইয়াত ছেক এণ্ড কনত পৰিছেনে বাৰু ইয়াত অল টিকনমেটিকাৰ্ট ফাৰ্ষ্ট কোৱাৰ্ডেণ্টত গোটেই টিকনমেটিক ৰেচিঅ' বিলাক পজিটিভ হয় ছেকেণ্ড কোৱাৰ্ডেণ্টত চাইন এণ্ড কচেক আৰ পজিটিভ অল দ্য আদাৰ টিকনমেটিক ৰেচিঅ আৰ নিগেটিভ এন দ্য থাৰ্ড কোৱাৰডেন টেন এণ্ড কৰ্ট আৰ পজিটিভ আদাৰ ফ'ৰ্থ কোৱাৰডেন মই কিয় কৈছো কথাটো গম পাবা এতিয়া চোৱা মই এইফালে যিডাল টেনজেন ড্ৰ কৰিলো এই পইণ্টটোত এই টেনজেণ্ডৰ যিটো এংগুল বনাইছে থিটা এই থিটাটো নাইণ্টি ডিগ্ৰীকে সৰু নহয়নে তোমালোকে ক'বা ছাৰ নাইণ্টি ডিগ্ৰীকে কেনেকে সৰু হ'ল এইটোতো নাইণ্টি ডিগ্ৰী হয় এইফালেহে কৈছে চ' ডাঙৰ নহয় ভালকে চোৱা তোমালোকে এইটো পইণ্টত লাইনডাল ড্ৰ কৰিছো এইটো পইণ্টত কেলে এই নাইনটি ডিগ্রি নহয় নেকি অভার হল নাইনটি ডিগ্রি কেলে কলে নাইগ্রী সর হৈছে সো থিতাটা যদি নাইনটি কে সর হয় থিতা যদি নাইনটি ডিগ্রি কে হয় দ্যাট মিনস ফার্স্ট কোয়াডেন্ট থাকে ইয়ালে চাওয়া থিতাটা যদি ইয়াত থাকে তাহলে ফার্স্ট কোয়াডেন্ট হলে টেন থিতাটা পজিটিভ হলে নেগেটিভ হব টেন থিতাটা পজিটিভ হব কারণ ফার্স্ট পজিটিভ মানে তোমালকে কবা এফে ডি ওয়া বাই ডিএক্স কি গ্রেটার দ্যান জিরো হৈছে হল কি কল সোয়া লেফট হ্যান্ড সাইড এটা পয়েন্ট ললো পয়েন্ট মানে টেন জেন ড্র করলো ট্ৰেঞ্জেণ্ডাল এডাল কাৰ্ভ দিয়া আছিল তোমালোকক কৈছে যে কাৰ্ভডালৰ কোনটো পইণ্টত আইডেণ্টিফাই কৰা তোমালোকে কবা যে এডাল কাৰ্ভৰ সদায় টাৰ্ণিং পইণ্ট বিলাকেণ্ড কৰে কোনবিলাক পইণ্টত এটেণ্ড কৰে টাৰ্ণিং পইণ্ট বিলাকত চ' আমি টাৰ্ণিং পইণ্ট বিলাকক কেনেকে ক'বা কোনবিলাক টাৰ্ণিং পইণ্ট তোমালোকে কবা ছাৰ টাৰ্ণিং পইণ্ট সেইবিলাকে যিবিলাকত ট্ৰেঞ্জেণ্ড ড্ৰ কৰিলে কাৰ পেৰেল হয় বুলি কোৱা হয় এইবিলাক টাৰ্ণিং পইণ্ট চোৱা চি এটা টাৰ্ণিং পইণ্ট বি এটা টাৰ্ণিং পইণ্ট কেনেকালা বি তোমালোকে ট্ৰেনজেণ্ডাল ড্ৰ কৰা কাৰ পেলেল হব পেলে হব এ এটা টাৰ্ণিং পইণ্ট এনজেণ্ড ড্ৰ কৰিলে ট্ৰেনজেণ্ডেল কাৰ পেলেল হয় মানে ট্ৰেনজেণ্ডালৰ শ্লোপ আৰু এক্সিছৰ শ্লোপ কি হব সদায় ইকুৱেল হব ট্ৰেনজেণ্ডাৰ শ্লোপ কি হয় ডি ৱাই বাই ডি এক্স আৰু এক্সিছৰ শ্লপ কিমান হয় জিৰ' দুইটা ইকুৱেল হয় এই কণ্ডিশ্যনটো ইউজ কৰিলে তোমালোকে সদায় ক্ৰিটিকেল পইণ্ট বিলাক কবা টু হেভ দ্য আইডিয়া বাউট দা ক্ৰিটিকেল পইণ্ট তোমালোকে ক্ৰিটিকেল পইণ্টবিলাকৰ বিষয়ে জানিবৰ বাবে যিটো ফাংচন দিয়াই থাকিব এই ফাংচনটোক ডিফাৰেঞ্চিয়েট কৰিবা ডিফাৰেঞ্চিয়েট কৰি ডি ৱাই ডি এক্স পাবা নহয় সেইটো কাৰ লগত ইকুৱেল কৰিবা জিৰ' জিৰ' লগত ইকুৱেল কৰি চিম্প্লিফাই কৰিবা তোমালোকে যিমানবিলাক ক্ৰিটিকেল পইণ্ট আছে গোটেইবিলাক পাব মই ক'লো নহয় হোৱাট এভাৰ মেবি দ্য নাম্বাৰ অফ ক্ৰিটিকেল পইণ্টছ অল দ'জ ক্ৰিটিকেল পইণ্টছ ইউ উইল গেট আফটাৰ হেভিং দ্য চিম্প্লিফিকেশ্যন অফ ডি ৱাই মনত আছে আমি লাষ্ট পাছত ডিছকাছ কৰিছোঁ ফাংচনটো দিয়া থাকিবই তোমাক ক'ব যে এই ফাংচনে যিটো কাৰ্ড ৰিপ্ৰেজেণ্ট কৰিছে তাৰ ক্ৰিটিকেল পইণ্টকেইটা উলিয়া লগে লগে ফাংচনটো ডিফাৰেঞ্চিয়েট কৰিবা ডি ৱাই ডি এক্স পাবা নহয় ইকুৱেল টু জিৰ' কৰিবিফাই কৰিলে ক্ৰিটিকেল পইণ্ট পাবা তোমালোকক যদি সোধে ইকুৱেল টু জিৰ' কিয় কৰিলা তুমি ক'বা ছাৰ আপুনি ক্ৰিটিকেল পইণ্ট বা টাৰ্ণিং পইণ্টবিলাক কৈছে উলিয়াব চ' টাৰ্ণিং পইণ্ট বা ক্ৰিটিকেল পইণ্ট কোনবিলাক যিবিলাকৰ ট্ৰেনজেণ্ডৰ কৰিলে কাৰ পেৰেল হয় এক্সিক্সৰ পেৰেল হয় তাৰমানে এই ট্ৰেনজেণ্ডাৰৰ শ্লপ আৰু এক্সিক্স শ্লপ ইকুৱেল হ'ব ট্ৰেনজেণ্ডৰ শ্ল'প কি ডি ৱাই বাই ডি এক্স এক্সিক্সৰ শ্ল'প কিমান জিৰ' তেনে দুইটা ইকুৱেল হ'ব এই কণ্ডিশ্যন ইউজ কৰি তোমালোকে টাৰ্ণিং পইণ্ট বিলাক উলিয়াব পাৰিবা তালৈকে ঠিক আছে ক্ৰিটিকেল পইণ্ট বিলাক পোৱাৰ পিছতে তোমালোকে চাব লাগিব যে কোনটো ক্ৰিটিকেল পইণ্টত তোমালোকেতো গ্ৰাফডাল দেখি নোব চবৰে আমি গ্ৰাফ ড্ৰ ক'ব নোৱাৰো ন চবৰে পাও জানো গ্ৰাফ ড্ৰবৰে আমি গ্ৰাফ ড্ৰ কৰিব নোৱাৰো তেতিয়াহ'লে তোমালোকে কেনেকে কবা যে কোনটো পইণ্টত আমি ক্ৰিটিকেল পইণ্ট এটা পাই গ'লো ক্ৰিটিকেল পইণ্ট তোমালোকে এ বি চি ডি এনেকে ক্ৰিটিকেল পইণ্ট পাই গলা ক্ৰিটিকেল পইণ্ট পাই যোৱালৈকে তোমালোকে ক' চাইপিংটো কৰি দিব নোৱাৰা ছাৰ ইয়াত মেক্সিম ভেলু থাকিব ইয়াত মিনিমাম ভেলো দিব আমিটো এনেকৈ কৈ দিব নোৱাৰো তাৰ কাৰণে কিছুমান প্ৰচিডিঅ' থাকে তেতিয়া আমি কৰিম সেই যিবিলাক ক্ৰিটিকেল পইণ্ট পাইছো ইয়াত আমি ক্ৰিটিকেল পইণ্ট এটা পালো তিনিটা এটা এক্স ৱান এটা এক্স টু আৰু এটা এক্স থ্ৰী এইবিলাকো ওপৰৰ পৰিচয়তাহে কৈছো ক্ৰিটিকেল পইণ্ট বুলি ক'লে সদায় এক্সৰ ভেলুটোক বুজাই ঠিক আছে এইটো এক্স ওৱান এটা ক্ৰিটিকেল পইণ্ট এক্স টু এটা ক্ৰিটিকেল পইণ্ট এক্স থ্ৰী ক্ৰিটিকেল পইণ্ট তোমালোকে দেখিছা কাৰণে কৈছা ছাৰ এক্স টুত মিনিমাম ভেলু থাকিব তললৈ আছে এনেকে আছে এক্স থ্ৰিত মেক্সিমাম ভেলিউ থাকিব এক্সত মেক্সিমাম ভেলু থাকিব তোমালোকে চাই পিনি কৰি দিব পাৰিছা কিন্তু সদায়টো আমি গ্ৰাফডাল তোমালোকক প্ৰভাইড নকৰোঁ তেতিয়া কি কৰিবা আমি সেই যিটো পইণ্ট থাকিব ন যিটো ক্ৰিটিকেল পইণ্টৰ পৰা তাৰ লেফ্ট হেণ্ড চাইডে এটা পইণ্টত মই কি কৰিম টেনজেনডালৰ শ্ল'প ড্ৰ কৰিম টেনজেণ্ডালৰ শ্লপ উলিয়াম সেই টেনজেণ্ডালৰ শ্ল'প এইফালে কি পান পালা গ্ৰেটাৰ ডেন জিৰ' তাৰমানে টেনজেণ্ডালে এক্স এক্সৰ লগত যিটো এংগুল বনাইছে সেইটো নাইণ্টি ডিগ্ৰীয়ে কি পালা সৰু পালো ঠিকে আছে চ' নাইণ্টি ডিগ্ৰীয়ে সৰু হ'লে টেন এটা পজিটিভ নিগেটিভ নাইণ্টি ডিগ্ৰীয়ে সৰু মানে ফাৰ্ষ্ট কোৱেন তো ফার্স্ট কোয়ারেন্টর টেন থিটা টু পজিটিভ হয় টেন থিটা মানে কি ডিও বাই এক্স মানে ডিও বাই ডিএক্স টু গ্রেটার দেন জিরো হব এবার শুয়া মই কি কলো হে যেটু ক্রিটিক্যাল পয়েন্ট আছে তার লেফট হ্যান্ড সাইডে একটা পয়েন্ট পাব হে পয়েন্ট উড মই ট্যানজেন্ট ডাল ড্র কলো এফালে যে কোনটা পয়েন্ট ট্যানজেন্ট ডাল ড্র এরাল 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 টেন সাপোজ এটু পয়েন্ট এটু পয়েন্ট মই ট্যানজেন্ট ডাল ড্র কইছিল এটা এ ট্যানজেন্ট এর স্লোপ সাবা রে ট্যানজেন্ট এর স্লোপ পজিটিভ নেগেটিভ সাবা বিচাৰিছো এই টেনজেণ্ডালে এক্স ছিক্সৰ লগত কিমান দিগ এই গুণবাইছে এই থিটাটো তেতিয়াহ'লে এডাল আমাৰ টেনজেণ্ডাল নাছিলে ভালকে চাবা এইডাল আমাৰ টেনজেণ্ডাল এই থিটা বনাইছে এতিয়া মোক ক'ব লাগে থিটাটো নাইনটিতকে ডাঙৰ নে সৰু তোমালোকে সদায় এইতে লাইনডাল ড্ৰ কৰি চাবা অটোহে হয় তেনেটি কে ডাঙৰ হৈছে নাইণ্টি কে ডাঙৰ মানে কে নহ'ব কোৱাৰেণ্ট ছেকেণ্ড কোৱাৰডেন ছেকেণ্ড কোৱাৰ্ডেণ্টত টেনটো পজিটিভ নে নিগেটিভ ছেকেণ্ড কোৱাৰ্ডেণ্টত চাইনৰ কৈছেভ টেনটো নিগেটিভ হয় থিটাটো নাইণ্টিতকে বেছি হ'ল মানে ছেকেণ্ড কোৱাৰ্ডেণ্টে আহিলেণ্ড কোৱাৰ্ডেণ্টত আমাৰ এই টেন টু পজিভ নিগেটিভ ক্ৰিটিকেলা এটা ফাৰ্ষ্ট ডিৰাইটিভ টেষ্ট দেই মই লিখি থৈছো ফাৰ্ষ্টিভ বা ফাৰ্ষ্ট টেষ্ট বুলি জনা যায় এতিয়া কি কৰিলো চোৱা তোমালোকে এক্স ওৱান নামৰ যিটো পইণ্ট পালা তাৰ লেফ্ট হেণ্ড চাইডে ডিৰাবেটিভ কি পালা পজিটিভ ৰাইট হেণ্ড চাইডে কি পালা নিগেটিভ সদায় এইফালৰ পৰা যায় দেই লেফ্ট হেণ্ড চাইডে ডিৰাবেটিভ পালা পজিটিভ ৰাইট হেণ্ড চাইডে ডিৰাবেটিভ পালা নিগেটিভ ৰ'বা এইবাৰ মই এক্স টুটো চাওঁ এতিয়া এক্স টুৰ কি হয় মই এক্স টুক কেনেকৈ তোমালোকে মিনিমাম ভেলু মই চাবা সেইটো দেখাই দিছো এতিয়া চোৱা মই কাম এটা কৰিলোঁ এক্স টুৰ এইফালে এক্স টুত মই চাওঁ জেনেৰেলি তাৰমানে কি হৈছে যেতিয়া ডি অ' বাই ডি এক্সৰ ভেলু পজিটিভৰ পৰা নিগেটিভলৈ যাব এইটো আছিলে পজিটিভ এইটো পাইছিলে কি পাইছিলে নিগেটিভ পাইছিলে জানানে চ' যেতিয়া পজিটিভৰ পৰা নিগেটিভ মানে পজিটিভ মানে বাঢ়ি যাব বুলি ভাবা এটা বস্তু পজিটিভৰ পৰা নিগেটিভ হৈছে মানে বাঢ়ি গৈ কমি গৈছে কি ভেলু এই পইণ্টত কি ভেলু থাকিব তেতিয়াহ'লে মেক্সিমাম পজিটিভৰ পৰা নিগেটিভলৈ গৈছে মানে বাঢ়ি গৈ কমি গৈছে ইনক্ৰিজ হৈ আকৌ লগালগ ডিক্ৰিজ হৈ গৈছে তেনেহ'লে এই পইণ্টত সদায় মেক্সিমাম হেলি থাকিব তোমালোকে ভালকে চোৱা এক্সনত কি দেখিছিলা এইফালে লেফ্ট তাত আছিলে পজিটিভ এইফালে পাইছিলা নিগেটিভ মানে আমি যেতিয়া দেখিছো যে প্লাছৰ পৰা মাইনাছ গৈছে বাঢ়ি গৈ কমি গৈছে তাৰমানে এক্সনত তোমালোকে মেক্সিমাম ভেলু পাবা কাৰেক্ট এতিয়া এক্স টুত মেক্সিমাম নে মিনিমাম মই কেনেকে চাম এতিয়া তোমালোকে দেখিলা এক্স টুৰ এইফালে তোমালোকে নিগেটিভ দেখিছা এক্স টুৰ নামৰ পইণ্ট টু এইফালে নিগেটিভ এইবাৰ মই এক্স টুত চেক কৰিছে আছো ৰ'বা এইটো মই মহাই দিছো ওপৰতে এইবাৰ চাপ'জ মই এক্স টুৰ এইফালে থকা পইণ্ট এটা মই ট্ৰেঞ্জেণ্ডাল ড্ৰ কৰিলো এইডাল তোমালোকে দেখিছা এইডাল মই এক্স টুৰ এইফালে থকা পইণ্টত এই পইণ্টত মই টেনজেণ্ট ড্ৰ কৰিছো এই টেন যেনডালে এক্স এক্সৰ লগত যিটো থিতা বনাইছে এইটো নাইটি কে সৰু নে ডাঙৰ ভালকে চোৱাচোন নিজি এইটো নাইটি কে সৰু দেখিছা এইটো যদি নাইটি কে সৰু ডেট মিন ফাৰ্ষ্ট কোৱাডেণ্টত হয় আৰু তোমালোকে জানানে ফাৰ্ষ্ট কোৱাডেণ্টত অল দজিভ তাৰমানে মোৰ টেন টু পজিটিভ হ'ব তাৰমানে এই কণ্ডিশ্যনটো চেটিছফাই কৰিব টেন থিট পজিটিভ মানে ডি ৱাই ডি এক্স কি হ'ব পজিটিভ হ'ব কাৰণ টেন হিটাৰ ডি ৱাই ডে এক্স কেইটাই তাৰমানে তোমালোকে এইফালে কি পাবা এইফালে মই পজিটিভ পাম এইফালে ডি ৱাই ডি এক্স ডি ৱাই ডি এক্স গ্ৰেটাৰ যিটো তোমালোকে ডি ৱাই ডি এক্স নিগেটিভ আছে আৰু ৰাইট হেণ্ড চাইডলে কি পালা পজিটিভ পালো আৰু ধৰি লিভ হৈ গ'ল হাণ্ড্ৰেড পাৰ্চেণ্ট নিগেটিভ হ'ব তাৰো এটা কথা আছে কেলৈ তোমালোকে নিজে কম্পেয়াৰ কৰাচোন এইডাল টেন যেন যদি পজিটিভ দেখাইছে অ'কে ইয়াত আমি ড্ৰ কলো পজিটিভে দেখাম ইফালে চালে হব যিয়ে বাৰু ৰবা মই কৈ দিছো কথাটো এতিয়া চা আমি কি কম যেতিয়া যেটা পৰা মাইনাশন লে যাব হৈছে প্লাস মানে বাহি যোৱা মাইনাস মানে কমি যোৱা বাহি গৈ কমি গৈছে মানে এক্সন তোমালে মেক্সিমাম ইয়াত কি হৈছে এক্স টু মাইনাস প্লাস মাইনাস মানে কমি আহিছিল আসছিল কি হয়ে গেল বাহি গোল কি পাবা মিনিমাম ভ্যালু পাম ইয়াত কোৱা মো কিন এক্স থ্রিট মেক্সিমাম পাবা নে মিনিমাম পাবা এক্স থ্রিট এক্স ট্রি লা প্লাসর মাইনাস প্লাস মানে বাহি যোৱা মাইনাস মানে কমি অহা বাহি গৈ কমি গৈছে গেছে তোমাকে ইয়াত কি ভ্যালু পাবা এক্স ট্রি মেক্সিমাম ভ্যালু এইটুকু জিরেভিটিভ টেস্ট তোমাকে কাৰ ভ্যালু চাইছা এইটুকু পজিটিভ কি পজিটিভ তোমাকে কবা ডি ওয়াই ডিএক্স গ্রেটার দেো কি নিগেটিভ ডি ওয়াই ডিএক্স লেস দেো এ ধরনের আমি চেক কৰিম তোমালে মনত ৰাখিবা পজিটিভ মানে ইনক্রিজিং আৰু নিগেটিভ মানে ডিক্রিজিং বাঢ়ি গৈ কমি গৈছে মানে একশানত টাৰ্ণ লৈছে এইটো ক্ৰিটিকেল পইণ্ট বুলি গমেই পাইছে ন ক্ৰিটিকেল খালী নাজানো কিন্তু এই চাইন বিলাকৰ পৰা গম পাইছো বাঢ়ি গৈ কমি গৈছে অ এইফালে এনেকে মাইনাছ মানে কি কমি অহা তাৰমানে এই কথা টাৰ্ণ লৈ বাঢ়ি গৈছে অ এইটো মিনিমাম ভেলু তেতিয়াহ'লে কাৰণ কমি গৈ বাঢ়ি গৈছে এইটো তাতকৈ মিনিমাম এইবিলাকৰ কম্পেৰিটিভলি তলত নাই জানো মিনিমাম ভেলু হৈছে তেতিয়াহ'লে আৰু এইটো কি পালা তেতিয়াহ'লে মেক্সিমাম ভেলু কাৰণ প্লাছৰ পৰা মাইনাছ বাঢ়ি গৈ আকৌ এক্স থ্ৰি টাৰ্ণ লমি গৈছে তাৰমানে এইটো মেক্সিমাম ভেলু কা এইবিলাক কোৱা হয় ফাৰ্ষ্ট জি এবিটি টেষ্ট ফাৰ্ষ্ট জিএবিটি টেষ্টত কেনেকৈ গম পা মুঠতে তোমালোকে ইয়াৰ পৰা জানিবলগীয়া কথাটো হ'ল প্লাছ মানে ইনক্ৰিজ মাইনাছ মানে ডিক্ৰিজ বাঢ়ি গৈ কমি গৈছে মানে এক্সনত মেক্সিমাম ভেলু কমি গৈ বাঢ়ি গৈছে এইফালে কমি আছিলে কমি আহি আছিলে লগালগ বাঢ়ি গ'ল অ এক্সটোত তেনেহ'লে মিনিমাম ভেলু তেনেকুৱা ধৰণৰ তোমালোকে চাব জানিব লাগিব অকে এতিয়া মই এটা কুৱেশ্যন কৰি দিম তোমালোকে খালি মইল অফ দা ষ্টৰি কি হয় জানানে তোমালোকে কেনেকে ডি ৱাই ডিক্স পজিটিভ কেনেকে ডি ৱাই ডিক্স নিগেটিভ চাই তোমালোকে যদি এক্স ৱান এক্স টু এক্স থ্ৰী তিনিটা ক্ৰিকেল পইণ্ট পালা নহয় এই ক্ৰটিকেল পইণ্টটোৰ লেফ্টৰ ফালে এটা পইণ্ট লৈ যাবা ৰাইটত পইণ্ট এটা লৈ যাব তাৰমানে তাতকে এটা সৰু এটা ডাঙৰ এই সৰু পইণ্টত দেখিলো মই টেনজেণ্ট ড্ৰ কৰিলে ডি ৱাই ডেক্সটো জিৰ' হয় কেনেকৈ ডি ৱাইড এক্সটা জিৰ' হৈ গ'ল টেনজেণ্ডাল ড্ৰ কৰিলা থিটা পালা থিতাটো নাইটিকে সৰু নে ডাঙৰ নিজে চোৱা এইখন যদি মই লাইনডাল ড্ৰ কৰি দিওঁ এইখন যদি লাইনডাল ড্ৰ কৰোঁ থিটাটো নাইটিকে সৰু হৈছে থাকো নাইনটিকে সৰু লৈ টেন থিটা পজিটিভ হব থিটাটো ফাৰ্ষ্টত বস্তু কি তাৰ টেন যেন ড্ৰ কৰা টেন যেন ড্ৰ কৰিলে যিটো এংগুল বনাইছে তোমালোকে নিজে দেখিছিলা এংগুলটো কাতকে ডাঙৰ নাইটিকে ডাঙৰকে ডাঙৰ মানে কেনেকুৱা কোৱেন ছেকেণ্ড কোৱাৰেণ্ট ছেকেণ্ড কাৰেণ্টত আমাৰ লিখিছো এনেকে বাকী দুখৰ চাব জানি পাই পজিটিভ বা নিগেটিভ হৈছে আমি ডিছকাছ কৰিব পাৰো এতিয়া জাষ্ট মই এটা কুৱেশ্যন লৈছো তোমালোকক বুজিবলৈ যাতে সুবিধা হয় কুৱেশ্যনটো এবাৰ চাই লোৱা কি হয় চ' এইটো ফাৰ্ষ্ট বুলি কোৱা হয় ভেৰি চিম্পুল প্ৰচিডিউৰ ছাৰ দে প্ৰচিডিউৰটো বহুত চিম্পুল হয় অকে

এতিয়া চোৱা আমি প্ৰথম কি কৰিম ফাৰ্ষ্ট ফাৰ্ষ্ট কৈছে তোমাক যে কৈছে ফাইণ্ড দ্য পইণ্টছ অফ লোকেল মেক্সিমাম অোকেল মিনিমাম তোমালোকক কৈছে যে লোকেল মেক্সিমাম উলিওৱা নহ'লে বা অৰ লোকেল মিনিমাম তোমালোকে জানানে কালি আমি ডিচকাছ কৰিছিলো এপচলুট মেক্সিমাম বা এপচলুট মিনিমাম ফাইণ্ড আউট কৰিবৰ কাৰণে সদায় কি মেনচন কৰা থাকে ইণ্টাৰভেল মেনচন কৰা থাকে কিন্তু লোকেল মেক্সিমাম বা লোকেল মিনিমাম উলিয়াবৰ কাৰণে ইণ্টাৰভেল মেনচন নকৰে চ' সেইটো এটা তোমালোকে আটাইতকৈ ডাঙৰ পইণ্ট হয়

প্লিজ নট ই ডাউন ফাৰ্ষ্ট লিচন কেয়াৰফুলি আই উইল গিভ ই ডাউন লিচন প্লিজ প্ৰথম ফাংচনটো ডিফাইনচেট কৰিবা তোমালোকে ডিফাইনচেট কৰাৰ পিছত প্ৰথম কোৱা চা ক্ৰিটিকেল পইণ্ট বিলাক লাগে ক্ৰিটিকেল পইণ্ট উলিয়াবলৈ কণ্ডিশ্যন কি ডি ৱাই ডি এক্সিকেল জিৰ' কৰিবা মই কি লিছো ফৰ এক্সট্ৰিমাম এক্সট্ৰিমাম মানে মেক্সিমাম আৰু মিনিমাম দুটাই ইয়াত একেলগে সোমাইছে এক্সট্ৰিমাম ডি ৱাই ডি এক্স মাছ বি ইকুৱেল টু জিৰ' তাৰমানে ক্ৰিটিকেল পইণ্ট উলিয়াম এতিয়া মই চ' ডি ৱাই ডি এক্স কেম পালা ফ'ৰ এক্স মাইনাছ ফ'ৰ ইকুৱেল টু জিৰমপ্লাইজ ফ'ৰ এক্স ইজ ইকুৱেল টু ফ'ৰ এই ওৱৰ ক্ৰিটিকেল পইণ্টটো তোমালোকে নাম্বাৰ লাইনত পুট কৰিব লাগিব এইটো ওৱান এতিয়া আমি চাইনটো কেনেকৈ চেঞ্জ হয় আমি চাম মানে ষ্টেপ খিনি কিমান ক্ৰিটিকেল পইণ্ট পালা যদি পাঁচটা ক্ৰিটিকেল পইণ্ট পাইছা ইন এ ইনক্ৰিজিং অৰ্ডাৰ ইউ হেভ টু ৰাইটিকেলিউ হেভ গট ইউ হেভ গট অনলি ওৱান ক্ৰিটিকেল পইণ্ট আৰু সেই ক্ৰিটিকেল পইণ্টটো মই ইয়াত প্লট কৰিছো এতিয়া কি কৰিবা আমি ওৱানৰ লেফ্ট হেণ্ড চাইডত থকা এটা পইণ্ট ল'ম ফ'ৰ এক্স লেচ দেন ওৱান শ্লাইটলিটলি মানে মই ওৱানতকৈ জাষ্ট সৰু ভেলুটা লৈ তাত মই অতি মনত পৰিছেনে ৰাইজ এতিয়া ওৱান টু ক্ৰিটিকেল পইণ্ট বুলি পালা এতিয়া ওৱানৰ কাৰ্ভডাল মেক্সিমামেই হৈছে নে মিনিমামেই হৈছে আমিতো নাজানো সেইকাৰণে আমি কি কৰিম ওৱানৰ লেফ্ট হেণ্ড চাইডে থকা এটা পইণ্ট ল'ম যিকোনো নিয়েৰেষ্ট পইণ্ট এটা শ্লাইটলি বুলি মই লিখিছো মানে ওৱানৰ নিয়েৰেষ্ট পইণ্ট এটা ল'বা সেই পইণ্টটোত মই চাপ'জ ধৰি লৈছো এইডাল কাৰ্ভ বুলি মই নাজানো দেই আমি কি কৰিম ওৱানৰ যিটো কৰে পইণ্ট আছে আমি তাত টেনজেনডাল ড্ৰ কৰি চাম এতিয়া টেনজেনডালে শ্লোপটো কিমান দিছে পজিটিভ দিছে নে নিগেটিভ দিছে আমি চাম এতিয়া মোক কোৱাচোন বা মই ধৰি লৈছো এইটো ওয়ানৰ লেফট হেন্ড সাইডৰ পইণ্ট লৈ টেনজেন্ট ড্ৰ কৰিলো এই টেনজেন্টালৰ স্লোপটো পজিটিভ হ'বনে নেগেটিভ হ'ব মানে গ্ৰেটাৰ দেন 0 নে লেছ দেন 0 তোমালোকে নিজে চোৱা এংগলটো 90 কে ডাঙৰ হয় কেলে এটো 90 কে ডাঙৰ নহয় নেকি 90 কে ডাঙৰ হলে টেন থিটা পজিটিভ নেগেটিভ 90 কে ডাঙৰ মানে কি হ'ব কোৱাডেন সেকেন্ড কোৱাডেন সেকেন্ড কোৱাডেন তো টেন থিটা নেগেটিভ তে তোমালোকে তে নেগেটিভ বুলি লিখিবা ডিভাইড এক্স নেগেটিভ হ'ব বুলি লিখিম ঠিক আছে এটা মই চাওঁছোন কি হয় ওয়ানৰ কে এটা হৰু নাম্বাৰ লোৱা নিয়ৰেষ্ট নাম্বাৰ লোৱা ওয়ানৰ কে হৰু নিয়ৰেষ্ট নাম্বাৰ লৈ তোমালোকে এফ ডি এক্সত বহাইছো ওৱানতকে সৌ নাম্বাৰ চাপ'জ জিৰ' বুলিয়ে মই লৈছো বহুত দূৰলৈ মই গুচিয়ে গৈছো বাৰু জিৰ' বুলি ললো ওৱানৰ লেফ্টত থকা জিৰ' বহালো ইয়াত এফ ডেট জিৰ' মানে কিমান পালা এফ ডেট জিৰ' ইজি কিমান আহিলে জিৰ' বহালে মাইনাছ ফ'ৰ লেজেন জিৰ' তাৰমানে এফ ডেট চিক্সিভ পালা এইফালে মই ওৱানতকে সৌ নাম্বাৰ এটা লৈছো অলপ সৰু সেইটো জিৰ' নধৰিলেও হয় ওৱানতকে খালি বুজিবৰ কাৰণে মই জিৰ' কনচিডাৰ কৰি ললো জিৰ' কনচিডাৰ কৰি এফেচ এক্সত বঢ়ালো কি লাগে তোমালোকে ডি ৱাই ডি এক্স পজিটিভে চোৱা অলপ দেগত মই এক্সপ্লেইন কৰিছিলো নহয় গ্ৰেটাৰ দেন জিৰ' ডি ৱাই ডি এক্স কি চোৱা লেজেন জিৰ' ডি ৱাই কিনো জিৰ' আৰু সেইকাৰণে কি কৰিলো মই ওৱানতকে সৰু নাম্বাৰ এটা ললো সৰুটো মই এফ ডেচ এক্সত বহালো চিম্প্লিফাই কৰিলো কিয় আহিলে মাইনাছ ফ'ৰ ইচ লেজেন জিৰ' তাৰমানে ওৱানৰ লেফ্ট হেণ্ড চাইডে ডিৰাইটিভ টুগেটিভ হৈছে তাৰমানে ডি ৱাই ডি এক্স কি পাই থৈছা লেজেন জিৰ' অকে এইবাৰ কাম এটা কৰা ওৱানকে ডাঙৰ নাম্বাৰ এটা লোৱা ফ'ৰ এক্স গ্ৰেটাৰ দেন ওৱানকে ডাঙৰ ওৱান পইণ্ট ফাইভ বা টুয়ে লুজি পাবৰ কাৰণে বেছি সোনকালে হ'ব মই এক্সোৱেলি টু নাপায়গে ওৱানৰ নেবাৰহুড পইণ্ট এটা ল'ব লাগে ওৱান পইণ্ট ওৱান ল'ব পাৰা বা এইফালে তোমালোকে জিৰ' পইণ্ট নাইন ল'ব পাৰা তেনেকুৱা নাম্বাৰ লৈ পিনি কৰিব লাগে একচুৱেলি ঠিকে আছে চ' এইটো মই যদি ওৱান পইণ্ট ওৱান লওঁ এইটোতো পজিটিভ হ'ব এইটো মই টু ললো চাপ'জ ফ'ৰ টু যা এইট মাইনাছ ফ'ৰ কিয় পালা ফ'ৰ হুইচ ইজ ৱাৰ্ড গ্ৰেটাৰ দেন জিৰো কেলে ক'ত বহাইছো এফডেচ এক্সত বহাইছো এইফালে কি পালা পজিটিভ এই তোমালোকে চাইন চেঞ্জটো চাই পিনি কৈ দিয়াচোন মোক ওৱানত মেক্সিমাম ভেলু আছে নে মিনিমাম ভেলু আছে এইফালে কি আছিল লেফটৰ পৰা যাবা দেই এইফালে আছে মাইনাছ এইফালে আছে প্লাছ তাৰমানে কমি আহিছিল লগালগা কি হৈ গ'ল বাঢ়ি গ'ল মাইনাছ মানে কমি আহি থকা প্লাছ মানে বাঢ়ি যোৱা তাৰমানে এইটো টাৰ্ণিং পইণ্ট বুলি অলৰেডি গম পাইছা নহয় কিন্তু ক্ৰিটিকেল পইণ্টটো উলিয়া নাছিল নেকি ক্ৰিটিকেল পইণ্ট ওৱান ইজা ক্ৰিটিকেল পইণ্ট কাৰেক্ট আমি ক্ৰিটিকেল পইণ্টটো পাই আহিছো এতিয়া তোমালোকে এই ক্ৰিটিকেল পইণ্টত সি কেনেকৈ ধৰণৰ টাৰ্ণ লৈছে তাক চাব লাগে ই টাৰ্ণ লৈছে খালি কনফাৰ্ম ওৱানৰ টাৰ্ণ লৈছেহি এতিয়া মই মাইনাছৰ প্লাছ হলে গৈছে মাইনাছৰ মানে সি ডিক্ৰিজ হৈ আহি ইনক্ৰিজ হৈ গৈছে তাৰমানে এইখন তোমালোকে লোকেল মেক্সিমাম ওৱান ইজ দ্য পইণ্ট অফ লোকেল মেক্সিমাম এজডেজ এক্স changes this from negative to positive, Negative to positive. Through x is equal to 1. x is equal to 1 It is is out. A, F dash x to candidate changes negative or positive. Therefore, x equal to 1 is the point of local maxima or minima. Minus or plus, or like this, local minimum. লোকেল মিনিমাম এইটো তুমি পইণ্টহে পালা তুমিতো ভেলুটো নাজানা ফাংচন কিমান ভেলু হৈছে তোমালোকে গম পালা যে ওৱানত ফাংচনটো আটাইতকৈ ল'য়েষ্ট ভেলুটো থাকিব ওৱানত আটাইতকৈ ফাংশ্যনটোৰ মিনিমাম ভেলু থাকিব এক্সিকেল ওৱানত ফাংশ্যনটোৰ কি ভেলু থাকিব মিনিমাম ভেলু আৰু মিনিমাম ভেলুটো কি এণ্ড দা মিনিমাম ভেলু ইজ এফ অফ ওৱান ফাংচনটোত এভেজ একচন নহয় ফাংচনটোত তোমালোকে ওৱান বঢ়াই দিব লাগিব জ দা মিনিমাম ভেলু ভেলুটো কি বুলি ক'লে তোমালোকে ফাংচনটোৱে তোমালোকক ভেলুটো দিব সেইকাৰণে ফাংচনটোত বঢ়াব লাগিব তোমালোকক যেতিয়া এটা ফাংচন দিব ফাংচনটো লোকেল মেক্সিমাম আৰু লোকেল মিনিমাম ডিছকাছ কৰিবলৈ দিবাৰেঞ্চিয়েট ইট অলৱেজ মেক্সিমাম মিনিমামৰ কুৱেশ্যনৰ প্ৰথম ষ্টেপটোৱে হৈছে ডিফাৰেঞ্চিয়েট কৰা ফাৰ্ষ্ট অফ অল ইউ হেভ টু ডিফাৰেঞ্চিয়েট ডিফাৰেঞ্চিয়েট কৰিছা তোমালোকে কি কৰিব লাগিব ক্ৰিটিকেল পইণ্ট ক'ত আছে জানিব লাগিব কাৰণ ক্ৰিটিকেল পইণ্টবিলাকক টাৰ্ণিং পইণ্ট বুলি জনা যায় এটাৰ্ণিং পইণ্ট অনলি দ্য কাৰ্ভ ইট টাৰ্ণ কাৰ্ভালে কি ক'ব ই টাৰ্ণটো ল'ব ছ' উদউট ন'ইং এবাউট ইছ টাৰ্ণিং পইণ্ট ই উইল নট গেট দা মেক্সিমাম অ'ৰ মিনিমাম ভেলু মেক্সিমৰ মিনিমাম ভেলিউ বিষয়ে নাজানিব সেইকাৰণে মই টাৰ্ণিং পইণ্টটো আইডেণ্টিফাই কৰিব লাগিব টাৰ্ণিং পইণ্টত কি হয় এই টাৰ্ণিং পইণ্টবিলাক কি হৈছে টেনজেণ্ডাৰ ড্ৰ কৰিলে কাৰ পেডেল হয় এক্স এক্সৰ পেৰেল হয় মানে ডি ৱাই ডি এক্স ইকুৱেলটো কিমান হ'ব জিৰ' টেনজেণ্ডাৰ শ্লপ আৰু আমাৰ এক্সৰ শ্ল'প ইউকুৱেল হ'ব সেইকাৰণে ডি ৱাই ডি এক্সৰ কনচেপ্টটো ইউজ কৰি তোমালোকে ক্ৰিটিকেল পইণ্টটো উলিয়াই ল'বা ওৱান ইজ দা ক্ৰটিকেল পইণ্ট ক্ৰিটিকেল পইণ্ট অলপ এটা নহয় তোমালোকে পাঁচটাও পাব পাৰা দহটাও পাব পাৰা তিনিটাও পাব পাৰা এটাও পাব পাৰা নাপাবও পাৰা

এইটো যদি ক্ৰিটিকেল পইণ্ট এটা যদি জিৰ' এইফালে যদি ক্ৰিটিকেল পইণ্ট এটা টু থাকে যেন ন তোমালোকে ইয়াত কিন্তু ওৱানৰ লেফ্ট হেণ্ড চাইডে পইণ্ট কচিডাৰ কৰি ইয়াত জিৰ' বঢ়াব নোৱাৰিবা কাৰণ জিৰ' এটা নিজে ক্ৰিটিকেল পইণ্ট হৈ আছে ইয়াতে কিন্তু লাকিলি আমি ইয়াত জিৰ' ক্ৰিটিকেল পইণ্ট পোৱা নাই সেইকাৰণে মই জিৰ'টো বহাব পাৰিছো কিন্তু কেনেবাকে যদি তোমালোকে ক্ৰিটিকেল পইণ্ট তিনিটা পোৱা জিৰ' কমা ওৱান কমা টু তেতিয়া তুমি ওৱানৰ লেফ্ট বুলি কলে এক্স লেচ দেন ওৱান বুলি কলে জিৰ'লৈ আহিব নোৱাৰিবা আকৌ কি বঢ়াব লাগিব জিৰ' আৰু ওৱানৰ মাজত কোনোবা এটা পইণ্ট বঢ়াই দিব লাগিব চাব জিৰ' পইণ্ট ফাইভ বঢ়াই পিনি কামটো কৰিব লাগিব

এতিয়া চাইন কনভেনশ্যন মতে মিনিমাম ভেলু ইজ মিনিমাম ভেলুটো কোনে দিব ফাংচনটো দিব ফাংচনত কি বঢ়ালা এক্সৰ যিটো ভেলু পাইছে সেইটো বঢ়াই দিলো এক্সৰ ভেলু কিমান পাইছিলা ওৱান পাইছিলো সেইকাৰণে ফাংচন টু ওৱান বঢ়াই দিছো আনচাৰ কিমান আহিছে ওৱান ওৱান ইজ লোকেল ইন দিছ ৱে উইল ডিচকাছ মেইন মেইন কনচেপ্ট এটা কি লোকেল মেক্সিমাম বা লোকেল মিনিমাম উলিয়াবলৈ তোমালোকক কেতিয়াও ইণ্টাৰভেল নিদিয়ে ষ্টেপ আৰ ফিক্স ডেৰিভেটিভ ইকুৱেল টু জিৰট এভাৰ গেট তোমালোকে ক্ৰিটিকেল পইণ্ট বিলাক এতিয়া মই এটা পইণ্ট পাইছো বুলিহে তোমালোকে ওৱান নলবা আকৌ যদি ক্ৰিটিকেল পইণ্ট টু আহি যায় পইণ্ট ফাইভ লৈ ল'বা

ফ'ৰ এক্সিকুল জিৰ কাৰণে বেলেগকে লিখা লেজেন জিৰ' গেটেজেন জিৰ' চব কাৰণে চেক কৰি তোমালোকে কামটো কৰিব আই হল অফ ইউ আৰানেৰ ইউ হেভ টু ফাইণ্ড আউট দাম লোকেল মিনিমাম ভেলু এইটো তোমালোকে কি পালা এইটো লোকেল মিনিমাম ভেলু পালা এটা টুত কি পাবা বাঢ়ি গৈ কমি গৈছে টু ইজ দ্য পইণ্ট অফ লোকেল মেক্সিমাম তেনেকে লিখি দিবা আকৌ চাইন চেঞ্জেছ ফ্ৰম পজিটিভ নিগেটিভ থ্ৰো এক্স ইজু টু ইজ পইণ্ট অফ লোকেল মেক্সিমাম এণ্ড লোকেল মেক্সিমাম ভেলু বুলি ক'লে উলিয়াই দিবা এতিয়া তোমালোকে মোক কোৱাচোন বাৰু পাৰিবানে ক'ব জাষ্ট মেছেজ কৰি দিলেই হ'ব তোমালোকে ছেটিঙত লিখি দিলেই হ'ব কোনটো পইণ্টত কি ভেলু পাবা চি ওৱান চি টু চি থ্ৰী কোৱা চি ওৱানত মেক্সিমাম ভেলু পাবা নে মিনিমাম ভেলু পাবা চি ওৱানত মেক্সিমাম ভেলু আছে ইয়াত ক'ত ক'ত মেক্সিমাম ভেলু আছে আৰু ক'ত ক'ত মিনিমাম ভেলু আছে মেক্সিমাম ভেলু ক'ত ক'ত পাবা চাইন্স চিন্সটো চাই পিনি কৈ দিয়া মেক্সিমাম ভেলু ক'ত ক'ত পাবা ইয়াতে চি ৱানত মেক্সিমাম অমাম চি ওৱানত ক'ত ক'ত মেক্সিমাম ভেলু পাবা আৰু ক'ত ক'ত মিনিমাম ভেলু পাবা থ্যাংক ইউ ভেরি গুড সি ওয়ান মেক্সিমাম বাহিগ কমি গেছে কমিহি বাহি গে মিনিমাম মেক্সিমাম ডিজ আর লোক মেক্সিমাম এন্ড লোক মিনিমাম ভেরি গুড নিজে লিখে পাইলে বহুত বেশি ভাল কথা ইজ অফ লোকেল মেক্সিমাম কেনা প্লাস মানে বাহি গো কমি গেছে লোকাল মেক্সিমাম

তাৰমানে এফ অফ এক্সৰ যিটো এক্সপ্ৰেছ থাকিব তাত এক্সৰ জেগাত চিটো বাহিৰা মই ইয়াত ক্ৰিটিকেল পইণ্টকেইটা চি ৱান চি টু চিট হিচাপে লৈছো তোমালোকে নিউমাৰিকেল ভেলু পাবা হাফো পাব পাৰা থ্ৰী পাব পাৰা যিকোনো পাব পাৰা ইজেল মেক্সিমাম ভেলু এফ অফ চি থ্ৰী এইটো চোৱা আকৌ ওৱানত তোমালোকে লোকেল মিনিমাম ভেলু পাইছে লোকেল মিনিমাম ভেলু কিমান এফ অফ ওৱান তেনেকুৱা ধৰণৰ আই হোপ অল অফ ইউ আৰ গেটিং মাই পইণ্ট প্ৰপাৰলি জাষ্ট টেক আউট বুক অভিয়াচলি uh from your textbook you can easily attempt any question where you have to find out local maximum as well as local minimum thank you so much for being live with me thank you so much Sorry.